ভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছিল প্ৰাক্তন যুৱ কংগ্ৰেছ নেত্ৰী অংকিতা দত্তই। কিন্তু দলৰ পৰা কোনো ধৰণৰ সমৰ্থন আৰু সহায় লাভ নকৰি অৱশেষত আৰক্ষীৰ কাষ চাপিছিল অংকিতা দত্ত। আৰু এই বিস্ফোৰক অভিযোগৰ পিছত প্ৰথমবাৰলৈ সংবাদমেলযোগে নিজৰ মনৰ ক্ষোভ ব্যক্ত কৰিলে অংকিতা দত্তই। কংগ্ৰেছ দলে নাৰীক সুৰক্ষা দিব নাজানে। সকলো বৃত্তি বা সকলো দলতেই নাৰী বিভিন্ন হাৰাশাস্তি বা সমস্যাৰ সন্মুখীন হয়, যদিও দলে কি ব্যৱস্থা গ্ৰহণ কৰে তাৰ ওপৰতহে সকলো নিৰ্ভৰ কৰে। অৰ্থাৎ কংগ্ৰেছে সুৰক্ষা নিদিলে অংকিতা দত্তক, কংগ্ৰেছে মৰ্যাদা ৰক্ষা নকৰিলে অংকিতা দত্তৰ। কংগ্ৰেছ দলত মহিলা অসুৰক্ষিত হয়নে নহয় বুলি মই ক'ব নোৱাৰোঁ। চব দলত, চব প্ৰফেশ্যনতে হয়, চব দলত, চব প্ৰফেশ্যনতে আপুনি ক'ব মহিলাই সুৰক্ষা মানে ছেফটি ইছ্যুজ ফেচ কৰে। কিন্তু কথাটো হৈছে সেই সময়ত সেই দলে কি সিদ্ধান্ত লয়, সেইটোৱে ডাঙৰ কথা। কথাটো পলিটিচাইজ হৈ গ'ল। এইটো দুৰ্ভাগ্যজনক কি, কথাটো পলিটিচাইজ হৈ গ'ল। ক'ৰবাৰ পৰা কৰ্ণাটকা ইলেকশ্যন আহি গ'ল। এইটো কৰ্ণাটকা ইলেকশ্যন লৈ পেলাই নহয়, এইটো হৈছে এগৰাকী মহিলাই যিগৰাকীয়ে নিজৰ দলৰ কাম কৰি আছে, সেই মহিলাই সেই পৰিৱেশটোত যি অশান্তি, হেৰাছমেণ্ট, টৰ্চাৰ, আবিউজ এক্সপিৰিয়েঞ্চ কৰিছে সেই বিষয়ে। ক'ৰ পৰা এই কথাটো পলিটিচাইজ হৈ গ'ল, ক'ত কৰ্ণাটকা ইলেকশ্যন আহি গ'ল, মই এইটো দুখ পাইছোঁ। ভাৰতবৰ্ষত আমি মহিলাক দেৱীৰ স্থান দিওঁ, আমি লক্ষ্মী কওঁ, সৰস্বতী কওঁ, আৰু যেতিয়া দৰকাৰ পৰে তেতিয়া এগৰাকী নাৰী দুৰ্গাও হ'ব লাগে। কিন্তু আমাৰ সমাজ ব্যৱস্থাও এনেকুৱা হয় কি, যেতিয়া নাৰীয়ে দুৰ্গা হ'বলগীয়া হয় বা নাৰীয়ে যেতিয়া নিজৰ ওপৰত হোৱা হাৰাছমেণ্ট বা আবিউজ বা টৰ্চাৰ সেইখিনি বিষয়ে যেতিয়া ক'বলৈ যায়, তেতিয়া কিন্তু নাৰীৰ ওপৰতে প্ৰশ্ন কৰা বেছিভাগ, মানে বেছিভাগ লোকে নাৰীৰ ওপৰতে প্ৰশ্ন কৰে, এইটো মই দভাৱে অনুভৱ কৰিছোঁ। আনকি দলৰ সভাপতি ভূপেন বৰাকো প্ৰশ্ন অংকিতা দত্তৰ। তেওঁৰ ঘৰত সেইদিনাখন মই ভাত খাই আহিছোঁ, মই গোটেই দিনটো একো খোৱা নাছিলোঁ। তেওঁ মোক ক'লে, অংকিতা তুমি ভাত খাই যাওঁ, মই ভাত খাই আহিছোঁ তেখেতৰ ঘৰ। তেওঁ মোক ক'লে শ্ৰীনিবাসৰ লগত তেওঁ কথা পাতিছে, মোৰ এগেইনষ্টে কোনো ডিফেমেশ্যন কেছ বা কোনো ধৰণৰ কেছ নকৰে। সেই কথাখিনি কোৱাৰ পিছতে মই ঘৰ আহি নেপালোঁ, শ্ৰীনিবাসে মোৰ এগেইনষ্টে ডিফেমেশ্যনৰ ন'টিচ দিছে। তো এজন এ পি চি চি প্ৰেচিডেণ্টৰ কমিটমেণ্টৰ ভেল্যু কি থাকিলে? ভূপেন্দাৰ লগত কথা পাতিলোঁ, ভূপেন্দাই মোক এইখিনি আশ্বাস দিলে, তাৰপিছতো নহ'ল। তাৰপিছত মই ভাবিলোঁ দেৰ ইজ ন' আদাৰ ৱে, আই হেভ টু গ' টু দ্য পুলিচ। কংগ্ৰেছৰ পৰা বহিষ্কাৰৰ সিদ্ধান্তই মোক যথেষ্ট আঘাত দিছে বুলি মন্তব্য কৰি অংকিতাই ক'লে তেওঁৰ চাৰিটা প্ৰজন্ম কংগ্ৰেছৰ লগত জড়িত আছিল। কংগ্ৰেছ পাৰ্টীয়ে মোক বহিষ্কাৰ কৰিছে, এই সিদ্ধান্ত কংগ্ৰেছ পাৰ্টীৰ হয়, আৰু এই সিদ্ধান্তই মোক যথেষ্ট আঘাতো দিছে। আমাৰ পৰিয়ালৰ 4 জেনেৰেশ্যন কংগ্ৰেছ দলৰ লগত জড়িত হৈ আছিলে, সম্পৰ্ক আছিলে। সেই যিটো ৰিলেশ্যনশ্বিপ আমাৰ পৰিয়ালৰ কংগ্ৰেছৰ লগত, সেইটো মই বুজিও পাওঁ, সেই তাৰ প্ৰতি মোৰ জিম্মেদাৰীও আছে। কংগ্ৰেছ দলে মোক যিমান দিছে সিমান কষ্ট আৰু ত্যাগ মই দিছোঁ আৰু মই দি যাম। আৰু সেই এটা সময়ত কংগ্ৰেছ দলে অনুভৱ কৰিব তেওঁ উত্থাপন কৰা বিষয়টোৰ সত্যতা। আনকি কংগ্ৰেছক এই অভিযোগৰ সন্দৰ্ভত নিজাববীয়াকৈ তদন্ত কৰাৰো আহ্বান কৰিলে অংকিতা দত্তই। কংগ্ৰেছ দলৰ শীৰ্ষ নেতাসকলক কি, আপোনালোকেতো মোক ওলাই দিলে, কোনো কথা নাই, মই তপস্যা কৰি আছোঁ, তপস্যা কৰি যাম, কিন্তু আপোনালোকে এতিয়া সময় পাইছে, আপোনালোকেও এতিয়া নিজাববীয়াকৈ এটা এনকোৱাৰি কৰক কি যিখিনি মই অভিযোগ আনিছোঁ শ্ৰীনিবাসৰ ওপৰত সেইখিনি সত্য হয়নে নহয়। পাৰ্টীয়ে কিছু সময় পিছত নিজে অনুভৱ কৰিব কি যি মই ইছ্যু উঠাইছোঁ, যিকেইটা মুদ্দা মই উঠাইছোঁ, সেইকেইটাৰ সত্যতা আছে, সেইকেইটা সত্য হয়, কথাখিনি প্ৰমাণিত হ'ব আমি যিখিনি কৈছোঁ। দলে মোক ভুল বুজিছে, দলৰ কিছুমান নেতাই মোক ভুল বুজিছে। ভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি শ্ৰীনিবাস বিভিয়ে যি মানসিক আৰু শাৰীৰিক হাৰাশাস্তি কৰিছিল সেই সন্দৰ্ভত কংগ্ৰেছ নেতৃত্বৰ ওচৰত সহায়ৰ বাবে ভিক্ষা মাগিছিলোঁ বুলিও সংবাদমেলত ক'লে অংকিতা দত্তই। কিন্তু কোনেও মোক সহায় নকৰিলে। বহুত ডাঙৰ ডাঙৰ নেতাক মই এ আই চি চি লেভেলৰ কওক বা নিজৰ নিজৰ ষ্টেটৰ, নিজৰ ষ্টেটৰ যেনেকৈ কৰ্ণাটকাৰ তেখেতৰ কৰ্ণাটকা বহুত ডাঙৰ ডাঙৰ
নেতাক মই অবগত কৰিছো লগতে যেতিয়া বেংগালোৰ এক্সিকিউটিভ হৈছে কৰ্ণাটকৰ প্ৰাক্তন মন্ত্ৰী ঘৰলৈকে আৰু বিশেষ কিছুমান ব্যক্তি ঘৰলৈকে মই গৈ পেলাই শ্ৰীনিবাসৰ কথা কৈছো সেইকাৰণে আজি সেই লিডাৰসকলে মোৰ বিৰুদ্ধে একো ক'ব পৰা নাই যিহেতু মই ভিক্ষা খুজিছিলোঁ তেখেতলোকৰ আগত কি মোক সহায় কৰক এতিয়া ছ'চিয়েল মিডিয়াত শ্ৰীনিবাস বিভিৰ পেইড আৰ্মীয়ে তেওঁ ভাৱমূৰ্তি ম্লান কৰিবলৈ চেষ্টা কৰিছে বুলি অভিযোগ অংকিতা দত্তৰ আনহাতে কংগ্ৰেছৰ পৰা বহিষ্কাৰৰ পিছতে অংকিতা দত্তই এতিয়া বিজেপিত যোগদান কৰিব বুলি ওলাই থকা বাতৰি সম্পূৰ্ণৰূপে নস্বাত কৰিলে যুৱ কংগ্ৰেছৰ প্ৰাক্তন নেত্ৰীগৰাকীয়ে বহুতে কৈ আছে মই বিজেপি জইন কৰিম মই মুকলিভাৱে কৈছোঁ কি মই বিজেপি জইন নকৰোঁ মই এই সংগ্ৰাম কৰি যাম আৰু যেতিয়া সঁচা কথাটো ওলাই যাব দলেও বুজি পাব কোন শুদ্ধ আছিলে কোন কোন শুদ্ধ নাছিলে শ্ৰীনিবাস বিভিৰ বিৰুদ্ধে আইনী যুঁজ চলাই যাব বুলিও স্পষ্টকৈ ঘোষণা অংকিতা দত্তৰ কেমেৰা পাৰ্চন কমল ৰয়ৰ সৈতে সুনীল বৰা নিউজ লাইভ গুৱাহাটী